মোৰ ছাত্ৰ-ছাত্ৰীসকল, মই আজি পুনৰ তোমালোকৰ লগত ক্লাছ এইটৰ অনুসৰি 9.1ৰ কেইটামান প্ৰশ্ন উত্তৰ আলোচনা কৰিব লৈছোঁ। যোৱাকালি আলোচনাৰ শেষত তোমালোকে যিবিলাক অংক কৰিলা তাত কিছুমান মই ভুল দেখা পাইছিলোঁ। সেই ভুলবিলাক তোমালোকক পুনৰ বুজাই দিব বিচাৰিছোঁ যাতে ভুল নকৰা। 6নম্বৰ প্ৰশ্নটো আছে, -8a³ × এ প্লাছ 3b + 2c। চোৱা, একপদ ৰাশিৰ লগত যেতিয়া ত্ৰিপদ ৰাশি এটা পূৰণ কৰিবা, পূৰণ প্ৰথমতে একৰ পদ ৰাশিটোৰ লগত ত্ৰিপদ ৰাশিটোৰ প্ৰথম পদটো পূৰণ হ'ব, পুনৰ একপদ ৰাশিটোৰ লগত ত্ৰিপদ ৰাশিটোৰ দ্বিতীয় পদটো পূৰণ হ'ব। সেইখিনি তোমালোকে জানা। তোমালোকে জনা স্বত্তেও তোমালোকৰ ভুল হৈছিল ক'ত? চোৱা, তোমালোকে এই ব্ৰেকেটটো দিয়াটো ভুল কৰা বাৰে বাৰে। যিহেতু একপদ ৰাশিটো ঋণাত্মক, একপদ পদ ৰাশিটো য'তেই লিখিবলৈ যাবা তাত ব্ৰেকেট দিবা। চোৱাচোন, মই দিছোঁ। এতিয়া চোৱা, -8 আৰু ইয়াত সাংখ্যিক সহগ একো নাই, মানে 1 আছে। উত্তৰটো হ'ব -8। a³ আৰু a পূৰণ কৰিলে কি হয়? সাংখ্যিক সহগৰ পৰিৱৰ্তন নহয়, ঘাটৰ পৰিৱৰ্তন হয়। কি হয়? 3 আৰু ইয়াত 1 আছে, 3 × 4। এতিয়া -8a³ পূৰণ 3b, -a + 8, 3 × 24 a³ b, পুনৰ -8a³ × 2c, 8 × 16, -16a³c। ইয়াৰ পিছৰ প্ৰশ্ন চোৱা, 3m - 2n পূৰণ -2m²n, দ্বিপদ ৰাশি পূৰণ একপদ ৰাশি। একপদ ৰাশিৰ লগত দ্বিপদ ৰাশিটো প্ৰথম পদটো পূৰণ হ'ল, পুনৰ দ্বিপদ ৰাশিটো দ্বিতীয় পদটো -2n পূৰণ একপদ ৰাশি। পূৰণ কৰি আমি ক'লোঁ তোমাৰ